নমস্কাৰ, দহি কটৰা কেচ তৰফৰ পৰা মই কৃষ্ণাই আপোনালোক সকলোলৈকে পুনৰ স্বাগতম জনাইছোঁ। আজি ৰুমালৰ ডিজাইন দেখুৱাইছোঁ একেবাৰে সহজ পদ্ধতিৰে। এম্ব্ৰইডাৰী কৰিলে মানে বহুত সময় লাগে আৰু ফেব্ৰিক ব্ৰাছ নহয়, মই আলুত ফুলৰ ডিজাইন কৰি কাটি উলিয়াই লৈছোঁ। ফুলৰ ডিজাইন এনেকুৱাকৈ কাটিছোঁ যিবিলাক কাটি উলিয়াব পাৰোঁ, যিকোনো ফুল নহয় সহজ যিবিলাক কাটি উলিয়াব পাৰোঁ। ইমান হাঁহিছ মোৰ ভাগিন, প্ৰথমে দেখালোঁ মোৰ ভাগিনে ভিডিঅ' কৰিব লাগে কৈছে, এইখন ৰুমাল ভাগিনে কৰিছে, দেখুৱাই দিছোঁ, হ'বনে? হ'ব। আৰু কিনাই কিনাই পিকো কৰি দিছোঁ, মোৰ সুবিধা হৈছে ঘৰতে আছে পিকো কৰিছোঁ। যদি আপোনাৰ ঘৰত মেচিন নাই তেতিয়া দৰ্জীক দিয়ক। মই এইখিনি 29খন উলিয়াইছোঁ ডেৰ ঘণ্টাৰ ভিতৰত, আলু ডিজাইন কৰি মেলি, আলু যেতিয়া কাটি মেলি উলিয়াই আকৌ কালাৰ লগাওঁতে ডেৰ ঘণ্টা সময় লাগিছে 29খনত। আৰু যদি মেচিন থাকিলে পাৰিলে কিনাৰে কিনাৰে এম্ব্ৰইডাৰী কৰিব পাৰিব, মই এইবিলাক কৰা নাই, যিমান পাৰোঁ সোনকালে হওক। ছোৱালী এজনীৰ বিয়াৰ সময়ত, বিয়া হৈ যাবৰ সময়ত আৰু বিহুৰ সময়ত খুব দৰকাৰী বস্তু ৰুমাল। ৰুমালখন আৰু পাবলৈ খুব কষ্ট, আজিকালি সকলো ব্যস্ত থাকে, কৰিবলৈ সময় নাথাকে আগৰ দৰে। ৰুমাল এনেদৰে যদি কৰে আপুনি ডিজাইন কাটি, খুব সহজে হ'ব। আৰু বজাৰত পাবলৈতো ইমান সহজ নহয় এনেকুৱা ৰুমাল এখন পাবলৈ, যদি আপুনি কাৰোবাক চিলাই কৰিব দিয়ে এখনত 35-40 টকা তেনেকুৱা দাম। আগতে 2-3 টকা তেনেকুৱা পটি পাইছিলোঁ, একেবাৰে মিহি মিহি নেটৰ টাইপৰ আছিলে আগতে, আজিকালি নাই, এইটো বন্ধ হৈ গ'ল বুলি কৈছে। আৰু যিটো আনিছোঁ পটি মই পালোঁ, এতিয়া নেদেখুৱাওঁ সেইটো, পাছত আৰু ৰুমাল দেখুৱাম, তেতিয়া দেখুৱাম। এইটো 20 মিটাৰ আছিলে 20 টকা, যদি এখন ৰুমালত মই ইমান 29খনত যদি মই 20 টকা দি কৰোঁ, পটি লগাওঁ, গা বেজবেজাই যাব, ভাবিছোঁ এনেকৈ হ'লেই হ'ব, ফুলৰ ডিজাইনটোহে ওলাব লাগে, ঘাম মুচিব লাগে, ইমানেই কথা। তেন্তে ভিডিঅ'টো কেনেদৰে কৰিছে চাওঁ বলক, আৰু আপোনালোকৰ কাৰণে এই পদ্ধতিটো সহজ হৈছেনে সেইটো। এইখিনি আঁকি লৈছোঁ গোটেইখিনি, গ্লিটাৰে আঁকি লৈছোঁ। গ্লিটাৰখিনি ধুনীয়াকৈ লাগি আহিছে,
ধুনীয়াকৈ কাটি উলিয়াই লৈছোঁ। এতিয়া এইখিনিও কাটি লওঁ একেবাৰে, তাৰপিছত দেখুৱাম। এইখিনি কাটি ল'লোঁ। এনেকুৱা ফুলখিনি আঁকি যেতিয়া ল'ব, যিটো কাটিব পাৰিব সহজ হ'ব তেনেকুৱাখিনিহে ল'ব, যিকোনো ফুল কাটিবলৈ অসুবিধা হয়। আৰু লগতে ফেব্ৰিক কালাৰ লৈ লৈছোঁ। কি কি কালাৰ দিম এতিয়া মই নিজেই নাজানো, গোটেইসোপা উলিয়াই লৈছোঁ। আগতেও নাই, এতিয়া দাম বাঢ়িলে যদিও নাজানো। শুকাই গ'ল। সেইটো শুকাই গ'ল কাৰণে এইটো লৈছো। এইখিনি গোটেইখিনি কৰিম। এইখিনি গোটেইখিনি এনেদৰে পাৰি ল'ম। ইয়াত মই ফ্ৰেমত লগাই নকৰোঁ, ফ্ৰেমত লগাই কৰিলে মানে বহুত সময় লাগিব। কেনেখনে শেষ কৰিবলৈ উলিয়াইছোঁ যেতিয়া, ইয়াত পাৰি ল'ম। আজি প্লেটত উলিয়াই লোৱা নাই, প্লেটখনত কেইবাটাও কালাৰ কৰিম। ৰাছে লগাই লৈছোঁ এনেকৈ। হাতে যেতিয়া চিলাই কৰোঁ বা মেচিন এম্ব্ৰইডাৰী কৰিবলৈ হ'লে অলপ সময় লাগে। যিসকল বহুতৰ এইটো অসুবিধা হয়, ৰুমাল ক'ত পাম, কেনেকৈ কৰিম, আৰু কিছুমানৰ দামো বহুত হৈ যায়। মই ভাবোঁ এনেকৈ ফেব্ৰিক কৰি ল'লে বেছি সহজ হ'ব, এইটো নিজে কৰিব পাৰিব।